নমস্কার আপোনালোকে চাই আছে দা স্পট অন স্টুডিওত মই সুস্মিতা এই মুহূর্তত লৈ আহিছো এটা খবৰ এটা ৰাজ্যৰ বিভিন্ন প্ৰান্ত বানৰ কবলত পৰিছে উজনি নামনি সকলোতে এতিয়া কেৱল বান পৰিস্থিতি ভয়ংকৰ হোৱা দেখিবলৈ পোৱা গৈছে নামনি অসমৰ একাংশ জিলা বহু সংখ্যক জিলা এতিয়া বানৰ কবলত কিয়নো ভূটানে কুৰেছু বান্ধৰ পানী এৰি দিছে আৰু যাৰ ফলত এতিয়া এবুকু পৰ্যন্ত পানী হৈছে নামনি অসমৰ বহু জিলা এটা বানৰ কবলত পৰিছে স্কুল বিদ্যালয় সকলোতে এতিয়া এবুকু পানী খাবলে খুবলে থাকিবলৈ এতিয়া জনসাধাৰণৰ এটুকুৰা ঠাই নাইকিয়া হৈছে নামনি অসমৰ বহু সংখ্যক জিলাত তাৰ সমান্তৰালকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো বানপানী হোৱা দেখিবলৈ পোৱা গৈছে বানৰ কবলত পৰিছে এতিয়া জীৱজন্তুসকল একাংশ জীৱজন্তু 37 নং ৰাষ্ট্ৰীয় ঘাইপথ হৈ কাৰ্বি পাহাৰলৈ ওখ ঠাইলৈ উঠি গৈছে যদিও এতিয়াও বহু জীৱজন্তু বানপানীৰ কবলতে ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে জনায় গৈছে এই মুহূৰ্তত সবিশেষ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ 58টা বন শিবিৰ এলেকা এতিয়া বানৰ কবলত বছৰৰ প্ৰথমটো বানতে প্লাবিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বহু জীৱ জন্তু 37 নং ৰাষ্ট্ৰীয় পথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গতি কৰিছে আৰু বহু সংখ্যক এতিয়াও ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰতে আছে বুলি জানিব পৰা গৈছে জনায় গৈছে এই মুহূৰ্তত সবিশেষ যে ৰাজ্যত এতিয়া বানে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ৰাজ্যৰ লগতে দেশৰ বিভিন্ন স্থানত এতিয়া বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ৰাজ্যত বিগত কেইদিনমানৰ আগত মুখলধাৰ বৰষুণৰ বাবে বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছিলে উজনিৰ পৰা নামনিলৈ সকলোতে সকলো জিলা আচলতে বানৰ কবলত পৰিছিলে বিশেষকৈ নদী কাষৰীয়া অঞ্চলসমূহ বিশেষভাৱে বানৰ কবলত পৰা দেখিবলৈ পোৱা গৈছিলে আৰু তাৰপিছতেই দুদিন পূৰ্বে ভূটানে কুৰেছু বান্ধৰ পানী এৰি দিয়াৰ পিছত নামনি অসমৰ একাংশ জিলা বানৰ কবলত পৰিলে এবুকু পৰ্যন্ত পানী হ'ল নামনি অসমৰ বহু অঞ্চল স্কুল বিদ্যালয় সকলোতে এতিয়া এবুকু পৰ্যন্ত পানী থাকিবলৈ শুবলৈ খাবলৈ মানুহৰ ঠাই নাইকিয়া হৈছে পানীয়ে সকলো ভাঙি ছিঙি উটুৱাই লৈ যোৱা পৰিলক্ষিত হৈছে বিলাসী বাহন ঘৰ দুৱাৰ দোকান বজাৰ সকলো পানীয়ে উটুৱাই লৈ গৈছে ভূটানে কুৰেছু বান্ধৰ পানী এৰি দিছে যাৰ ফলত নামনি অসমৰ একাংশ জিলা বানৰ কবলত পৰিছে তাৰ সমান্তৰালকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো বানপানী হোৱা দেখিবলৈ পোৱা গৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানতো এতিয়া জীৱ জন্তুসকলৰ হাৰাশাস্তি হৈছে এতিয়া বহু জীৱ জন্তু কাৰ্বি পাহাৰলৈ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ হৈ কাৰ্বি পাহাৰলৈ উঠি গৈছে যদিও ওখ ঠাইলৈ উঠি গৈছে যদিও বহু জীৱ জন্তু এতিয়াও আবদ্ধ হৈ আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰতেই সৰু সৰু যিবিলাক জীৱ জন্তু হৰিণা বা তেনেধৰণৰ সৰু যিসমূহ জীৱ জন্তু সেই জীৱ জন্তুসমূহ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ হৈ কাৰ্বি পাহাৰলৈ উঠি যোৱাত তেওঁলোকৰ সুবিধা হৈছে কিন্তু আন জীৱ জন্তুসমূহ হাতী হওক বা বাঘ হওক সেইসমূহ এতিয়াও আবদ্ধ হৈ আছে ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰতে জনাই গৈছোঁ এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ যে এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানো পৰিছে বানৰ কবলত ৰাষ্ট্ৰীয় উদ্যানখনৰ 58টা বন শিবিৰ এলেকা এতিয়া বানৰ কবলত পৰিছে আৰু বছৰৰ প্ৰথমটো বানতে এতিয়া প্লাবিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বহু জন্তু 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গতি কৰিছে যদিও বহু সংখ্যক এতিয়াও ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰতেই আবদ্ধ হৈ থাকিবলগীয়া হৈছে জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ যে এতিয়া বানৰ কবলত ৰাজ্যৰ বিভিন্ন প্ৰান্ত বান বিভীষিকাই দেখা দিছে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত উজনিৰ পৰা নামনিলৈকে সকলোতে এতিয়া বানৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে ক'ৰবাত যদি মুখলধাৰ বৰষুণৰ বাবে গৰাখহনীয়া হৈছে বা ভূমিস্খলন হৈছে নদীৰ মাছ অংশ পানীৰে উফন্দি পৰি বানপানীৰ সৃষ্টি হৈছে তেনেহ'লে আন ক'ৰবাত কৃত্ৰিম বানপানী হোৱাও দেখিবলৈ পোৱা গৈছে আন ক'ৰবাত ভূটানে এৰি দিয়া কুৰেছু বান্ধৰ পানীয়ে সকলো তছনছ কৰি পেলাইছে আন ক'ৰবাত মুখলধাৰ বৰষুণৰ বাবে বানপানী হোৱা দেখিবলৈ পোৱা গৈছে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্ত এতিয়া বানৰ কবলত কেওফালে কেৱল এতিয়া বানপানী আৰু ৰাষ্ট্ৰীয় উদ্যান তাৰ সমান্তৰালকৈ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানো এতিয়া বানৰ কবলত পৰিছে 58টাকৈ বন শিবিৰ এলেকা এতিয়া বানৰ কবলত পৰিছে আৰু জীৱ জন্তুসকলৰ এতিয়া হাৰাশাস্তি হৈছে কিছুমান জীৱ জন্তু 37 নং ৰাষ্ট্ৰীয় ঘাইপথ হৈ কাৰ্বি পাহাৰলৈ উঠি গৈছে ওখ ঠাইলৈ উঠি গৈছে যদিও বহু জীৱ জন্তু এতিয়াও ৰাষ্ট্ৰীয় উদ্যানখনৰ ভিতৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে জনাই গৈছোঁ এই মুহূৰ্তৰ সেই খবৰ